পূজনীয় পিতৃদেৱ গুৰুদেৱ আৰু নিমন্ত্ৰিত অতিথিসকল সকলোৰে প্ৰতি প্ৰজাপতি দক্ষই জনাইছো সশ্ৰদ্ধা আৰু ভক্তিৰ প্ৰণাম। সাদৰেৰে কৰিব গ্ৰহণ। আজি মোৰ বৰ আনন্দৰ দিন। এই আনন্দময় মুহূৰ্তত এই শুভ সন্ধিক্ষণত মোৰ অতি মৰমৰ কন্যা বসুতিৰ হালাসৰে লাৰু সতীৰ স্বয়ম্বৰ কৰি আয়োজন আপোনালোকক নিমন্ত্ৰণ জনাই উপবিষ্ট কৰাইছো এই স্বয়ম্বৰ সভা। খন্তেক সময়ৰ পাছতে সতীয়ে তাই মনোনতজনৰ গলত বৰমাল্য কৰিব অৰ্পণ। মাত্ৰ আপোনালোকে খন্তেকে অপেক্ষা কৰক। ৰাজন প্ৰজাপতি যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰে সকলোকে দেখিলো স্বয়ম্বৰ সভা, কিন্তু কিয় দেখা নাই দেৱাদিদেৱ মহাদেৱকী স্বয়ম্বৰ সভা? কোন? মহাদেৱ। দেৱাদিদেৱ মহাদেৱ। ভূতৰ দেৱতা শিৱ অধিপতি কেৱল শিৱ পেট সমাজত স্থান তাৰাই সভ্য সমাজত অতিশয় ঘৃণা কৰো মই শিৱ শংকৰ আৰু সেইবাবে কৰা নাই নিমন্ত্ৰণ মই ইচ্ছাকৃত ভাৱে। শান্ত হকে প্ৰজাপতি, উপস্থিতি নাই যেতিয়া মহাদেৱ এই স্বয়ম্বৰ সভাত, তেন্তে এই দেৱতা মণ্ডলীৰ কিবা প্ৰয়োজন নাই। প্ৰয়োজন দেৱতাৰ এই সমাজত আছে যতে সৰগৰ অমৰ মণ্ডলীত উপস্থিত আছে যতে সৃষ্টিকৰ ব্ৰহ্মদেৱ আৰু এনেহেনি দেৱ সমাজত বিনা কাৰণত আজি উপেক্ষিত সেই তিনিয়নে। বলা দেৱগণ, যাওঁ আমি স্বৰ্গপুৰীলৈ। দেৱতা সমাজ পৰৰ অতিথি হৈ কোনে কাক কৰে নিমন্ত্ৰণ? এই কথা তোমালোকৰ নহয় বিবেচ্য। উত্তৰি দেৱতা সেই নীলজ শংকৰ হ'ব পাৰে পাশত তোমাৰ উপাস্য দেৱতা। তথাপিতো জানি শুনি তেনে ভুল নকৰে এই দক্ষ প্ৰজাপতিয়ে। এই প্ৰজাপতি দক্ষৰ জীৱন্ত কালত উত্তৰি দেৱতা সেই নীলাজ শংকৰক কদাপিতো মই নকৰো আকাংক্ষা, আৰু তাৰ বাবে দক্ষ যদি যাই ৰখাত তাতো মই নকৰো শান্ত হোৱা দেৱতা মণ্ডলী, মিছাতেই তৰ্ক কৰি কালক্ষয় নালাগে কৰিব। স্বয়ম্বৰ সভালৈ লৈ অহা কন্যা তোমাৰ। ভাল পিতামহ, আপোনাৰ আজ্ঞা শিৰোগত কৰি ৰৈ আহো মই সতী তনয়া। অহংকাৰী দক্ষ প্ৰজাপতি, সময়তে দেখিবি তই কিবা হয় প্ৰতিকাৰ তাৰ। হে করুণা ময়রা করুণা হে করুণা ময়রা
সুমধুৰ গীত শুনিবলৈ আমি সকলোটি আছো বাচ্চাই এই কথা সঁচা জানো সহস্ৰলোচন দেৱৰী মই কিন্তু নকলেও বুজিব পাৰিছো কাৰ বাবে আপেক্ষিছে দেৱগণ আজি এই স্বয়ম্বৰ স্থলীত দেৱৰী চিন্তা নাই দেৱগণ চিন্তা নাই দেৱতাৰ অভিৰুচি মতে অপূৰ্ব সাজিৰে আহি পাব ত্ৰিনয়ন ঠিক সময়ত সতী নাকান্দিবি সতী আজি তোৰ জীৱনৰ শুভ দিন শুভলগ্ন তোৰ মিলিছে ভাগ্যত চাচোন সতী তোৰ স্বয়ম্বৰৰ নিমিত্তে তোর পিতৃ দক্ষ প্রজাপতিয়ে কি অভিনব অভূতপূর্ব করিছে আয়োজন সাই গুরুদেব পিতৃদেব দেৱ ঋষি আৰু যত মানে আছে নিপতি সকলোৱে অপেক্ষা কৰিছে সতী তোৰেই কাৰণে যাই পিতৃ মাতৃ দুয়োৱে তোকে দিছো আশীৰ্বাদ বিধাতাৰ আশীৰ্বাদ শিৰে তুলি লৈ যাই যাকে হয় মন পুত তোৰ তেওঁৰে গলতে তোৰেই পৰমাল্য কৰগয়ৰ যাই নকৰিবি পলম ধীৰ ভাৱে স্থিৰ হৈ বিবেচনা কৰি যাকে হৈ ইচ্ছাকৃত তেওঁৰে গলতে পৰমাল্য কৰগৈ প্ৰদান যাই অভাগী কৰিব মাৰ্জনা উপস্থিত সভাৰ
মাজত নাই নাই পিতা নাই মোৰ উপাস্য দেৱতা কি কলি সতী পিতা বিশ্বৰে মিলিত এই শক্তিৰ মাজত নাই তোৰ উপাস্য দেৱতা তেন্তে কয় কোন তোৰ উপাস্য দেৱতা নাম কি থাকে ক'ত নিজেই মই প্ৰত্যক্ষ লৈ সাদৰি আনিম সতী স্বয়ম্বৰ সভালৈ সতী মোৰ উপাস্য দেৱতা জীৱনৰ ৰাতুল চৰণ আজীৱন কৰি আছো ধ্যান আজীৱন কৰি আছো ধ্যান নাই সেই মহাদেৱ মহেশ্বৰ মিলিত সভাৰ মাজত দিয়া পিতা ক'ত আছে মোৰ উপাস্য দেৱতা দিয়া দেখুৱাই পিতা ক'ত আছে মোৰ উপাস্য দেৱতা তই সেই শংকৰৰ নাম লৈছ আৰু সেই শংকৰৰ গলতেই কৰিবি তোৰ পৰমাল্যদান নাই নাই আজলি তনয়ামু সতী কি বুজিবি তই এই সংসাৰৰ আও ভাও কথা নাজাননে বাৰু তই সেই শংকৰৰ কথা শুন সতী জটাধাৰী ভঙুৱা শংকৰ গাতে গাতাৰ ভস্মৰ ধূলা ডিঙিতাৰে সৰ্পৰ মালা হল বিপ্ৰাণ কৰি নাম লোৱা নীলকণ্ঠ দেখিলেই তাৰ সেই ৰূপ গাৰে অসতে গাৰে নম তৰি উঠিব ক্ষৰে তদুপৰি সতী ৰজাৰে নন্দিনী তই নহয় তোৰ যোগ্য সেই ভঙুৱা শংকৰ আৰু শুন সতী জীৱনৰ এনে এটা পবিত্ৰ ক্ষণত শ্মশানৰ নিবাসী সেই ভঙুৱা শংকৰৰ নাম কৰি উচ্চাৰণ অপবিত্ৰ নকৰিবি তই মোৰ এই পবিত্ৰ সভা মনত স্থাপি নীতিবি তক্ষক হি মাতৃ সত্ৰিক মোৰে অশ্বখীৰ অৱনত নকৰিবি ক্ষতি পিতা চৰথৈ মই কৰিছো কাকতি নুশুনাবা তেনে কথা হ'ব লাগতি পিতা তুমি কোৱাৰ দৰে নহয় তেওঁ কেৱল ভূতৰ দেৱতা দেৱ নৰ যক্ষ ৰক্ষ কন্দৰ্প কিন্নৰ সকলোৰে পূজনীয় তেওঁ মোৰ উপাস্য দেৱতা পিতা তেওঁ মোৰ উপাস্য দেৱতা মুখ বন্ধ কৰি সতী নকৰিবি আৰু শিৱৰে নাম উচ্চাৰণ নিজ দুহিতা বুলি অতপৰে মই আছো সহ্য কৰি আৰু নকৰো ক্ষমা কৰক দুখিতা কামত অৱলৰ সৰ্পটোক পৰিশোধ কৰি শুভ কাৰ্য আপুনি কৰক আৰু ফোন ক্ষমিছে একেবাৰ নিজ
কন্যা বুলি অবলা সতী মনে মনে থাকা পশুতি দয়াহীন মায়াহীন এই দক্ষৰ প্ৰাণতে নাই কোনো নেষ্টহিতা এই পিশাচিয়ে পিতৃক অৱমাননা কৰি আৰাধিছে সেই নীলচন্দ্ৰ আৰু সেইবাবে মই ছিন্ন কৰি মমতাৰ দল ছিন্ন কৰি মায়াৰ বান্ধন নিক্ষেপ কৰিম তাইকে অন্ধ কাৰাগাৰতে যা যা পিশাচি শান্ত হোৱা দক্ষ প্ৰজাপতি শান্ত হোৱা অনৰ্থক নহ'ব উত্তেজিত পিতা হ'ব পাৰে তোমাৰ কন্যা মহাভাগ্যৱতী ধৰ্মমতে স্বয়ম্বৰ আয়োজন কৰি নোৱাৰিব বাধা দিব কন্যাৰ ইচ্ছা পিতা সাক্ষী আমি দেৱতা মণ্ডলী নাই মনৰ অভিলাষ জনালে কঠিয়ে মন প্ৰাণ কঁপি দিছে শিৱৰ চৰণত নাই পূজনীয় পিতামহ সোণাখৰীয়া দেৱতা মণ্ডলী যিজনাৰ ৰাতুল চৰণ আজীৱন কৰি আছো ধ্যান শ্মশানৰ নিবাসীকেই দেৱল পানী প্ৰভু মোৰ জীৱনে মৰণে সতে প্ৰভু গ্ৰহণ কৰি মালা ধৰি স্থান দিয়া চৰণ তলে সতে আজ্ঞা প্ৰভু বন্ধ কৰ সতে বন্ধ কৰ সতে সঁচাকৈ আহি পালেছ নীলচন্দ্ৰ মায়া স্বপ্ন প্ৰহেলিকা কোন ক'ত আছ লয়া হস্ত মোৰ এই মুহূৰ্ততে লাভ কৰি শিৱৰ অস্তিত্ব দুষ্ট ভোলানাথ তোমাৰ ভক্তি কীৰ্তন প্ৰভু অভাগীৰ নায়েকো
পূজাৰ সম্ভাৰ তুষ্ট যদি তুমি প্ৰভু দাসীৰ প্ৰতি গ্ৰহণ কৰি এই মালাধাৰী স্থান দিয়া তব চৰণ তলত সভাসদসকল, প্ৰভু দক্ষৰ দুহিতা আজলি সতীক পত্নী ৰূপে মই কৰিলো গ্ৰহণ। আজিৰ পৰা এই দৰিদ্ৰ শংকৰে গৃহস্থী ধৰ্ম কৰিব পালন। হে সভাসদসকল, প্ৰভু এবে আমি মাগিছো বিদায়। বলা সতী, যাওঁ আমি কৈলাশ ধামলৈ। লাগিছলে আরে দেবতৃণ রণহরিহে হতে গুরুদেব, কত মোর প্রাণর ক্ষতি, পিতামহ কত মোর প্রাণর দেউতি, দেবঋষি কত মোর প্রাণর পুতলি হতে বহুতি আজি অতদিন মিছাতে কন্যা কন্যা বুলি বুকুতি হাসিলো খাবতি। সেই কন্যাই আজি পিতৃ মাতৃক অপমাননা কৰি গুচি গল শংকৰৰ লগত। নাই আৰু মই সহ্য নকৰো। কোন আছ? লয়া হস্ত মৰি এই মুহূৰ্ততে ধ্বংস কৰি কৈলাশ শিখৰ উঠাৰি আনো মৰি প্ৰাণৰ ক্ষতি। দক্ষ প্ৰজাপতি, নকৰিবি আৰু শিৱ নিন্দা আমাৰ সন্মুখত। নাজানো তই সেই ত্ৰিনয়নৰ মহিমা। ৰুদ্ৰৰূপ যদি ধৰি কৰিব প্ৰৱেশ, তেতিয়া ধ্বংস হব দক্ষপুৰী এটি পলকতে। স্তব্ধ হোৱা দেৱতা সমাজ, দেৱতাৰ ষড়যন্ত্ৰ ভালদৰে উপলব্ধি কৰিছো। মনে মনে দেৱতাৰ পাই সমৰ্থন ভূতৰে দেৱতা সেই নীলাজ শংকৰে আচম্বিতে প্ৰৱেশ কৰি মোৰ এই স্বয়ম্বৰ সভাত লৈ গল কন্যা ৰত্নমুৰি বুকু
খোদা দক্ষ প্ৰজাপতি বিধিৰ বিধানীটো নহয় খণ্ডন দেৱঋষি মহাদেৱ হ'ল জোঁৱাই তোমাৰ নাই দেৱঋষি নাই হৌৱা চোৱা কৈলাশলৈ হৰ হৰ মহাদেৱ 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 সতীসহ মহাদেৱে কৈলাশলে কৰিছে গমন হে কৈলাশৰ শিখৰে হে যাই মহাদেৱ লগতে সতী সুন্দৰী গাদি ভস মধুলা এ ডিঙিত সদি পমালা এ দুগুণে চৰিছে জেউতি গাদি ভস মধুলা ডিঙিত সদি পমালা এ দুগুণে চৰিছে জেউতি হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ বলা দেবতা মণ্ডলী আমিও এই স্থানে করো পরিত্যাগ যা যা হেনো স্বার্থপরে দেবতা সমাজ তুষামত কৰ তহঁতে মোক ভাগ্যৱান বুলি কিন্তু দেৱতাৰ ষড়যন্ত্ৰত পৰি লক্ষ লক্ষ ভস্ত হ'ল আজি মোৰ কিন্তু মনত ৰাখিবি হেৰ দেৱতা সমাজ এই প্ৰজাপতি দক্ষই জীৱন্তে নাপাহৰে সেই দিব্য প্ৰমাণ উচিত শিক্ষা দিম মই ভিক্ষাৰী শিৱ আৰু শিৱ ভক্ত আছে যতই দক্ষ পুৰীত সকলোকে এজন এজন কৰি নিঃশতেৰে মই কৰিমি নিথ